বিশাল এখন হেংদাং আৰু যিখন হেংদাঙেৰে আচলতে লাচিত বৰফুকনে ব্যৱহাৰ কৰি মোগলৰ সৈতে যুদ্ধ কৰিছিল আৰু যিখন হেংদাং থকা স্থানত মই বৰ্তমান উপস্থিত আছো যিহেতু 1671 চনৰ মাৰ্চ মাহত শৰাইঘাটৰ যি যুদ্ধ হৈছিল সেই যুদ্ধত লাচিত বৰফুকনে এইখন হেংদাঙেৰে মোগলৰ লগত যুদ্ধ কৰিছিল আৰু এইখন হেংদাঙেৰে হয়তো মোমায়েকক দেশৰ বাবে হত্যা কৰিছিল দেশৰ বাবে কাটি দুচেও কৰিছিল আৰু সেইজন যিজন জাতীয় বীৰ পুৰুষ লাচিত বৰফুকন আৰু লাচিত বৰফুকনৰ সেই চফুটৰ হেংদাংখন কত আছে মই বৰ্তমান উপস্থিত আছো ঐতিহ্যমণ্ডিত শ্ৰী শ্ৰী আউনীআটী সত্ৰত আৰু এই আউনীআটী সত্ৰতে ৰুদ্ৰসিংহই সেই সময়ত সত্ৰৰ সত্তাধিকাৰৰ হাতত সংৰক্ষণৰ বাবে দিছিল লাচিত বৰফুকনে ব্যৱহাৰ কৰা চফুট উচ্চতাৰ সেই হেংদাংখন মই বৰ্তমান যাদুঘৰত উপস্থিত আছো যাদুঘৰৰ সামগ্ৰিক পৰিৱেশটো দেখুৱাম তাৰ প্ৰথমতে কৈ লৈছো যে এটা আউনীআটী আউনী পাণৰ ভেটি কাটি 1653 চনত যজ্ঞ সিংহই প্ৰতিষ্ঠা কৰিছিল আউনীআটী সত্ৰ আৰু সেই তেতিয়াৰ পৰা ৰজাদিনীয়া ৰজাৰ পৃষ্ঠপোষকতাত প্ৰতিষ্ঠা হোৱা ৰজাদিনীয়া সত্ৰ আউনীআটী সত্ৰ ৰজাৰ যি ৰাজ ৰাজ্যৰ যিসমূহ সম্পদ সেই সময়ত যজ্ঞ সিংহক শিৱসিংহ ৰুদ্ৰসিংহই প্ৰদান কৰি থৈ যোৱা সত্ৰৰ বৰভঁৰালত বৰ্তমান সময়তো থকা আহোম যুগৰ সক্ৰিয়তা বৰ্তাই ৰখা যিসমূহ সম্পদ সেই সম্পদসমূহ সুৰক্ষিত কৰি ৰাখিছে সংৰক্ষণ কৰি ৰাখিছে বানপানীত বিভিন্ন সময়ত গৰাখহনীয়াৰ ফলত বহু সম্পদ নষ্ট হৈছে যদিও কিন্তু বৰ্তমান সময়তো সত্ৰখনত বহু আহোম যুগৰ সম্পদ ৰাজিয়ে সুৰক্ষিত হৈ আছে মই বৰভঁৰালৰ যাদুঘৰৰ পৰিৱেশটো দেখুৱাম কৈছো যে ভাবক যে যিজন বীৰ পুৰুষ লাচিত বৰফুকনে যিখন হেংদাং লৈ চফুট উচ্চতাৰ হেংদাং সেই হেংদাং লৈ যুদ্ধ কৰি মোগলক পৰাস্ত কৰি অসমৰ মান ৰক্ষা কৰিছিল অসমৰ গৌৰৱ অক্ষুণ্ণ ৰাখিছিল সেই মোগলৰ হেংদাংখন আছে মাজুলীত মই সেই পৰিৱেশটো দেখুৱাম আপোনালোকক অৱশেষত আহি আমি উপস্থিত হলোহি শ্ৰী শ্ৰী আউনীআটী সত্ৰত আৰু এইখন হেংদাং দেখুৱাইছো এইখনেই হ'ল লাচিত বৰফুকনে জাতীয় বীৰ পুৰুষ লাচিত বৰফুকনে ব্যৱহাৰ কৰা চফুট উচ্চতাৰ হেংদাং যিখন হেংদাঙেৰে কাটি চেউচেও দিছিল মোগলক আৰু অসমৰ পৰা অসমৰ মান ৰক্ষা কৰি অসমৰ পৰা খেদিবলৈ সক্ষম হৈছিল এই হেংদাংখনে আচলতে সোঁৱৰাই দিয়ে দেশতকৈ মোমাই ডাঙৰ নহয় বুলি মোমায়েকক দেশ মাতৃ ৰক্ষাৰ বাবে বলি দিয়ে লাচিত বৰফুকনৰ কথা আচলতে যিখন হেংদাঙে সোঁৱৰাই দিয়ে ৰামসিংহৰ নেতৃত্বত অহা মোগল সেনাক কচু কটা দিয়া দিনৰ সোণালী ইতিহাসৰ কথা যিখন হেংদাঙে সোঁৱৰাই দিয়ে 1671 চনৰ মাৰ্চ মাহৰ শৰাইঘাটৰ ৰণৰ সেই ৰক্তাক্ত সময়ৰ কথা অসমীয়াৰ সাহৰ প্ৰতীক আহোম সেনাপতি বৰফুকনে শৰাইঘাটৰ ৰণত ব্যৱহাৰ কৰা হেংদাং মাজুলীৰ আউনীআটী সত্ৰত এই ধৰণে সুৰক্ষিত হৈ আছে যিটো দিশে ৰাজ্যৰ সূৰ্যবীৰ্য প্ৰতিপন্ন কৰিছে শ্ৰী শ্ৰী আউনীআটী সত্ৰৰ সত্ৰাধিকাৰ ডক্টৰ প্ৰীতাম্বৰ দেৱ গোস্বামী আমাৰ সৈতে উপস্থিত আছে আমি তেখেতৰ পৰা মন্তব্য ল'বলৈ চেষ্টা কৰিম এই হেংদাংখন বা এই জাতীয় বীৰ পুৰুষজনৰ যি 450 বছৰীয়া জন্মজয়ন্তী চৰকাৰখনে উদযাপন কৰিবলৈ লৈছে ই সঁচাকৈয়ে এক আদৰ্শনীয় আৰু অতি আদৰণীয় পদক্ষেপ বুলি সত্ৰাধিকাৰগৰাকীয়ে আমাৰ সন্মুখত মন্তব্য প্ৰদান কৰিছে 1653 খ্ৰীষ্টাব্দত স্বৰ্গদেউ যজ্ঞ সিংহই এটা আউনী পাণৰ ভেটি কাটি প্ৰতিষ্ঠা কৰিছিল শ্ৰী শ্ৰী আউনীআটী সত্ৰ আৰু তেতিয়াৰ পৰা যজ্ঞ সিংহ হওক পিছৰ সময়ৰ গৌৰীসিংহ ৰুদ্ৰসিংহ শিৱসিংহ আদি ৰজাসকলেও ৰাজভঁৰাললৈ সত্ৰৰ ভঁৰাললৈ বহুতো সম্পদ সমৰ্পণ কৰি গৈছে আৰু তেতিয়াৰ পৰাই ৰুদ্ৰসিংহ ৰজাৰ দিনৰ পৰাই বৰফুকনৰ এই হেংদাংখনৰ ৰাজভঁৰালত সুৰক্ষিত হৈ আছে যি কথা আমাক সত্ৰাধিকাৰগৰাকীয়ে জানিবলৈ দিছে ৰজাঘৰৰ পৃষ্ঠপোষকতাত আগবঢ়া এই সত্ৰৰ যি সন্মান সদায় গুৰুত্ব বৰ্তাই ৰাখিছে আৰু এই সন্মান বৰ্তাই ৰখাৰ অনুপম উদাহৰণেই হ'ল এই হেংদাংখন সুৰক্ষিত কৰি ৰখা দিশটোৱে যিটো দিশে অসমীয়াৰ মান স্বাভিমান প্ৰতিপন্ন কৰিছে সত্ৰাধিকাৰগৰাকী আছে এই মন্তব্য ল'ম যজ্ঞ সিংহই আউনীআটী সত্ৰক যিটো ৰজাঘৰীয়া পৃষ্ঠপোষকতা দিলে আচলতে সেই পৰিৱেশতেই আউনীআটী সত্ৰ ডাঙৰ দীঘল হৈছিল
আৰু তেতিয়াই ৰজাই বহু মাটি বাৰী দিলে, তামৰ ফুলি দিলে, আৰু বহু সা সম্পত্তি সত্ৰৰ ভঁৰালত সংৰক্ষণ হৈ আছে এতিয়াও। সেই পৰম্পৰা অনুসৰিয়েই পিছৰ ৰজাসকলেও আউনীআটি সত্ৰলৈ বহু দান আগবঢ়ালে। তাৰ ভিতৰত ৰুদ্ৰসিংহ ৰজাই দিছে, গৌৰীসিংহ ৰজাই দিছে, শিৱসিংহ ৰজাই দিছে। ইয়াৰ ভিতৰত আমি জনামতে ৰুদ্ৰসিংহ ৰজাৰ দিনত হেংদাংখন আমাৰ আউনীআটি সত্ৰৰ ভঁৰাললৈ আহিছে, যিখন লাচিতে বীৰ লাচিতে ব্যৱহাৰ কৰিছিলে। আৰু এটা কথা সঁচা যে আউনীআটি সত্ৰই ৰজাঘৰীয়া পৃষ্ঠপোষকতাত যেনেধৰণে প্ৰতিপালিত হৈছে আৰু সেই অনুপাতে সত্ৰখনেও ৰাজকীয় মৰ্যাদা আৰু ৰজাৰ সন্মান সেইখিনি ৰক্ষা কৰিবলৈ সদায় চেষ্টা কৰি আহিছে। তাৰ অনুপম উদাহৰণ এই লাচিতৰ হেংদাংখন। গৰাখহনীয়াত বহুত বস্তু আমাৰ হেৰাই গ'ল, এইখনো ক'ৰবাত পৰি থাকিব পাৰিলেহেঁতেন, কিন্তু আটোম টোকাৰিকৈ সত্ৰ বৈষ্ণৱসকলে বা গোসাঁইসকলে ধৰি ৰাখিছে। গতিকে এইটো কথাই প্ৰমাণ কৰিছে আমাৰ বহুত বস্তু হেৰালে, কিন্তু তাৰ মাজত এই ৰজাঘৰৰ প্ৰতি কৃতজ্ঞ হৈ এইখিনি বুকুত সাৱটি ধৰি ৰাখিছিলে, যাৰ কাৰণে আজিও আমাৰ ইয়াত প্ৰদৰ্শনীত ই সুলভ হৈ আছে। আৰু বৰ্তমান সময়ত বৰ্তমানৰ চৰকাৰখনে বিশেষকৈ অতি কৰ্মদক্ষ কৰ্মতৎপৰ মাননীয় মুখ্যমন্ত্ৰীগৰাকীয়ে গোটেই সৰ্বভাৰতীয় ভিত্তিত যি লাচিত দিৱস পাতিবৰ কাৰণে যুঁজা কৰিছে, এইটো অত্যন্ত এক দৃষ্টান্তমূলক আদৰ্শ। আমি এই চিন্তাৰ শলাগ লৈছোঁ, কাৰণ লাচিত বৰফুকনক আমাৰ ইয়াৰ মানুহেহে জানে, বহুতে নাজানে। গতিকে এই অনুষ্ঠানটোৰ যোগেদি এতিয়া লাচিত বৰফুকননো কোন এই কথাখিনি ভালকৈ সকলোৱে জানিব। আৰু লাচিত বৰফুকনৰ যিটো বীৰত্ব আৰু লাচিত বৰফুকনৰ যিটো ত্যাগ, যিটো সাহস, এইটো কিন্তু নৱপ্ৰজন্মই জনাটো উচিত। আৰু আমাকো নিমন্ত্ৰণ কৰিছে, আমিও যথাসাধ্য উপস্থিত থাকিবলৈ আশা কৰিছোঁ। আমি ভাবোঁ সঁচাকৈ চৰকাৰে ব্যৱস্থা লোৱাৰ দৰে অসমৰ জনসাধাৰণে এই বীৰ পুৰুষগৰাকীক সেই দিনটোত স্মৰণ কৰাটো এক আমাৰ সকলোৰে নৈতিক দায়িত্ব। জাতিৰ স্বাভিমানৰ প্ৰতীক লাচিত বৰফুকনে ব্যৱহাৰ কৰা হেংদাং ভাগ আউনীআটি সত্ৰই বৰ্তমান স্বনামধন্য সত্ৰাধিকাৰ প্ৰভুষ্ণ এক সুন্দৰ ৰূপত যাতে দৰ্শনাৰ্থীসকলে দৰ্শন কৰিব পাৰে তাৰ কাৰণে সুন্দৰ ৰূপত এটা সংগ্ৰহালয় প্ৰতিষ্ঠা কৰি অসমীয়া ৰাইজৰ কাৰণে দেখুৱাবৰ কাৰণে ব্যৱস্থা কৰিছে। আৰু আমি এক গৌৰৱ অনুভৱ কৰোঁ যে ইমান প্ৰতিকূল পৰিৱেশৰ মাজতো যে এই সংগ্ৰহালয়টো এই হেংদাং ভাগ যে প্ৰভুসকলে বা সেইসকলৰ ব্যক্তিসকলে যে সযত্নে ৰাখিছিলে তাৰ কাৰণে তেখেতসকলৰ প্ৰতিও আমি গভীৰ শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। আৰু বিশেষকৈ যি 400 বছৰীয়া যি লাচিত দিৱস পালন কৰিবৰ কাৰণে অসম চৰকাৰে ব্যৱস্থা কৰিছে তেখেতসকলক আমি আমাৰ ফালৰ পৰা আউনীআটি সত্ৰৰ ফালৰ পৰা গভীৰ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আমি সকলোৱে সগৌৰৱে আমি স্বীকাৰ কৰিবই লাগিব, যদি লাচিত বৰফুকনে সেই সময়ত আমাৰ অসমখনক যদি ৰক্ষা নকৰিলে হয়তো আমি মোগল আগ্ৰাসনত আমাৰ অসমীয়াৰ যি স্বাভিমান বা অসমীয়াৰ যি ঐতিহ্য কৃষ্টি সংস্কৃতি আছে হয়তো আমি আজিৰ তাৰিখত আমি নিজকে অসমীয়া বুলি গৌৰৱ অনুভৱ কৰিব নোৱাৰিলোহেঁতেন। গতিকে আমি আজি অনুভৱ কৰিছোঁ যে লাচিত বৰফুকনৰ যি সৌৰ্য বীৰ্যৰ ইতিহাস সেই অসমৰ প্ৰতিজন জনসাধাৰণে জনাৰ উপৰিও যাতে বিশ্বৰ বুকুত যাতে লাচিত বৰফুকনৰ যি বীৰত্বৰ কাহিনী সেই গৌৰৱবোধৰ যি ইতিহাস সকলোৱে জানিবৰ কাৰণে অসম চৰকাৰে যি প্ৰয়াস কৰিছে আমি তেখেতসকলৰ অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়লৈ আমি গভীৰ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আমি সকলোৱে যে আউনীআটি সত্ৰৰ যি সংগ্ৰহালয় আছে আহি কেতিয়াবা যদি তেখেতসকলে আহোম ৰাজত্বকালৰ কীৰ্তিচিহ্নসমূহ চাব বিচাৰে এই সংগ্ৰহালয়টো চাবলৈ আমি অনুৰোধ জনাইছোঁ।